বন্ধুসকল, যোৱা 22 এপ্ৰিলত পেহেলগামত যি ঘটনাটো ঘটি গ'ল, ইয়াৰ কাৰণে আমি সম্পূৰ্ণ ভাৰতবাসী আমি দুখিত, মৰ্মাহিত আৰু সম্পূৰ্ণ বিশ্বই আজি পাকিস্তানক গৰিহণা দিছে। তাৰ পৰিপ্ৰেক্ষিতত আমি পাকিস্তানৰ ভাৰতবাসীয়ে বা আমাৰ ভাৰতীয় সৈন্যদলে বা আমাৰ ভাৰত চৰকাৰখনে পাকিস্তানৰ উগ্ৰপন্থী উৎখাত কৰিবলৈ যি পদক্ষেপ নিছে সেয়া নিশ্চয় প্ৰশংসনীয় আৰু ভাৰতীয় সেনা দলক আমি শ্ৰদ্ধা আৰু চেলুট জনাওঁ। সেয়া আমাৰ কাৰণে ভাৰতীয় সেনাসকলে গৌৰৱ হয়, আমাৰ কাৰণে ভাৰতীয় সেনাসকলক আমাৰ ভাৰতীয় প্ৰতিজন নাগৰিকৰ একোটা সম্পদ হয়। আজিৰ যি যুদ্ধ ভাৰত আৰু পাকিস্তানৰ মাজত আৰম্ভ হৈছে, নিশ্চয় বহুতো আমাৰ সেনা বাহিনীয়ে আজি নিডৰ হৈ আজি দেশ মাতৃৰ কাৰণে নিজৰ হয়তো ভাৰতীয় সৈন্য যিসকল আমাৰ ভাৰতীয় মাতৃৰ পুত্ৰই প্ৰাণ হেৰুৱাইছে এই যুদ্ধখনত, যিসকল আমাৰ বীৰ সেনাই আমাৰ বীৰ ত্যাগ দিছে, সেইসকল সেনালৈ মই তেখেতসকলক উৎসৰ্গা কৰিবলৈ, তেখেতসকলক প্ৰণিপাত কৰি এই দুটা পংক্তি মই কৈছোঁ, সেয়া চাব। এটা তেজস্বী মন লৈ তোমাৰ চৰণত প্ৰণিপাত জনাইছিলোঁ, দেশ ৰক্ষাৰ স্বাৰ্থত আপোনবোৰৰ পৰা আঁতৰি আহি এটি নতুন দিগন্তৰ সন্ধানত দৃঢ় উদ্দেশ্য ৰাখি আগবাঢ়িছিলোঁ এই নিঃস্বাৰ্থ গন্তব্যস্থলৰ দিশে। দেশ মাতৃৰ নামত উৎসৰ্গিত কৰিছিলোঁ জীৱনৰ কিন্তু সঁচাই সময়বোৰ নিষ্ঠুৰ। স্বাধীনতাৰ মৰীচিকাৰ পিছত অগ্ৰগামী এজাক ৰক্তপিপাসুৰ হিংসাৰ বলি হৈ নিয়তিৰ কোলাত সহস্ৰজনৰ চকুলো বোৱাই ৰৈ গ'লো মাথো এক উশা কাগজ হৈ। চিত্তবিহীন কল্পনাৰ অতীতত বিলীন হৈ আই মাতৃৰ দূৰতেই বুকুচাত ৰৈ গ'লো সীমাহীন বিজয়ৰ আশাৰে ঝংকাৰিত এটি নিতাল নিঃশব্দ শৰীৰ লৈ। সেয়ে আমি প্ৰতিজন ভাৰতীয় নাগৰিকে আমাৰ কৰ্তব্য যে আমি দেশ মাতৃৰ কাৰণে আমি আমাৰ সেনাসকলক শ্ৰদ্ধাৰে আমি তেখেতসকলক মনোবল বঢ়াম। আমি তেখেতসকলৰ সদায় তেখেতসকলৰ লগত আছোঁ, আমাৰ সেনাৰ লগত আছোঁ। সেনাসকল হৈছে আমাৰ সম্পদ, আমাৰ দেশখনত আমাৰ দেশ মাতৃক, আমাৰ আইক, আমাৰ এই সেনাসকলে আমাক বচাব। এই সেনাসকল আমাৰ অকল আমাৰ শ্ৰদ্ধাৰ পাত্ৰ নহয়, তেখেতসকল আমাৰ সম্পদ হয়। তেখেতসকলৰ লগত আমি সদায় আছোঁ, আমি একোজন নাগৰিক আছোঁ। আমি আমাৰ ভাৰত, আমাৰ ইণ্ডিয়া, আমাৰ দেশ সদায় আমাৰ ওচৰত এটা গৌৰৱ হয়, আমাৰ সেনা আমাৰ ওচৰত এটা গৌৰৱ হয় আৰু আমি এই যুঁজখন আমি জিকিমেই। সেয়া আমি প্ৰতিজন ভাৰতীয়, প্ৰতিজন আমাৰ সেনাক লৈ আমি গৰ্ববোধ কৰোঁ। আজি যিখিনি প্ৰদৰ্শন এতিয়ালৈকে আমাৰ ভাৰতীয় সেনাই দিলে সেয়া সঁচা গৌৰৱৰ। চেলুট আমাৰ ভাৰতীয় সেনা। জয় হিন্দ, জয় ভাৰত।